সংঘাতে এতিয়া থানবান কৰিছে অসম সম্মিলিত মৰ্চা। সভাপতি ভূপেন বৰাই পদত্যাগ কৰাৰ পাছতে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈয়ে। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে প্ৰদেশ কংগ্ৰেছক এইবাৰ সকিয়নি প্ৰদান কৰিছে। বাৰে বাৰে ধৈৰ্য পৰীক্ষা নল'বলৈ এইবাৰ সকিয়নি প্ৰদান কৰি আজি সংবাদমেল আয়োজন কৰিছে লুৰিণজ্যোতি গগৈয়ে। অসম সম্মিলিত মৰ্চা ইতিমধ্যে বিহানী সমষ্টিক লৈ যি প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতে ইতিমধ্যে চূড়ান্ত ৰূপ পাই লৈছে। ইতিমধ্যে আমি কৈছোঁ কালিৰ দিনটোতো এখন বৈঠক অনুষ্ঠিত হৈছিল। বৈঠকৰ পাছতে নিৰ্ধাৰিত সময়ত স্পষ্ট কৰিবলৈ কোৱা হৈছিল প্ৰদেশ কংগ্ৰেছক, আৰু তাৰ পাছতে নিৰ্ধাৰিত সময়ত আচলতে হেঁচা প্ৰয়োগ কৰাবোৰ অভিযোগ উত্থাপন কৰি সভাপতি অসম সম্মিলিত মৰ্চাৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিছে ভূপেন বৰাই। আৰু ভূপেন বৰা পদত্যাগৰ পাছতে ইতিমধ্যে সকিয়নি প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈয়ে। আত্মসন্মান আমাৰো আছে বুলি কৈছে, স্বাভিমান আৰু ৰাইজৰ হকে ইতিমধ্যে তেওঁ মাত মাতিছে, আৰু ৰাইজৰ হকে কাম কৰিবলৈ সকিয়নি প্ৰদান কৰিছে প্ৰদেশ কংগ্ৰেছক। আৰু লবি কেন্দ্ৰিক যি সংঘাত ইতিমধ্যে বাৰে বাৰে কোৱা হয় প্ৰদেশ কংগ্ৰেছৰ ভিতৰত যি ক্ষমতা কেন্দ্ৰিক সংঘাত, যি লবি কেন্দ্ৰিক সংঘাতে, আৰু সেই সংঘাতে ইতিমধ্যে বিহালী সমষ্টি উপ নিৰ্বাচনত প্ৰাৰ্থিত্ব কেন্দ্ৰিক যি সংঘাত ইতিমধ্যে, আৰু সেই সংঘাতে চূড়ান্ত ৰূপ ধাৰণ কৰিছে। থানবান হ'ব ছাব্বিছৰ লক্ষ্যৰে, ছাব্বিছৰ লক্ষ্যৰে যিহেতু বিজেপিক পৰাভূত কৰাৰ যিধৰণে তেওঁলোকে লক্ষ্য বান্ধি লৈছিল, সেই লক্ষ্য উপনীত নোহোৱাৰ পূৰ্বে ইতিমধ্যে বিহালী সমষ্টি উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে ইতিমধ্যে চূড়ান্ত ৰূপ ধাৰণ কৰিছে। আৰু ছাব্বিছৰ পূৰ্বে ইতিমধ্যে থানবান হ'ব বিৰোধী ঐক্য, যি 16টাকৈ ৰাজনৈতিক দলৰ আচল দলে গঠন হৈছিল অসম সম্মিলিত মৰ্চা। ইতিমধ্যে এই অসম সম্মিলিত মৰ্চা যি সিদ্ধান্ত, এই সিদ্ধান্তৰ পাছতে এতিয়া দেখা পাইছে অসম সম্মিলিত মৰ্চা এই থানবান হোৱাৰ দিশে গৈছে। আৰু এই মুহূৰ্তত সকিয়নি প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈয়ে কংগ্ৰেছক। সকিয়নি প্ৰদান কৰাৰ ইতিমধ্যে আমি সংবাদমেলত দেখুৱাইছোঁ, যিহেতু সকিয়নি প্ৰদান কৰিছে ধৈৰ্য পৰীক্ষা ল'বলৈ মানা কৰিছে, ধৈৰ্য পৰীক্ষা ল'বলৈ ইতিমধ্যে ধৈৰ্য পৰীক্ষা আচলতে বান ছিঙি গ'লে অসম সম্মিলিত মৰ্চা যি লক্ষ্য আছিল সেয়া ইতিমধ্যে থানবান হোৱাৰ দিশে। আৰু এই মুহূৰ্তত কৈছোঁ যিহেতু ভূপেন বৰা সভাপতি পদৰ পৰা পদত্যাগ কৰাৰ পাছতেই এইবাৰ লুৰিণজ্যোতি গগৈ ক্ষোভিত হৈ পৰিছে, কংগ্ৰেছৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে আৰু কংগ্ৰেছক তীক্ষ্ণ বাক্যৰে সমালোচনা কৰিছে। লুৰিণজ্যোতি গগৈ ইতিমধ্যে কৈছে লবি কেন্দ্ৰিক যি ৰাজনীতি, সেই লবি কেন্দ্ৰিক ৰাজনীতিত ইতিমধ্যে ভৰি নিদিবলৈ বাৰে বাৰে আহ্বান কৰি আহিছে, কিন্তু ক্ষমতা কেন্দ্ৰিক যি সংঘাত, কংগ্ৰেছৰ ভিতৰচৰা যিধৰণৰ ক্ষমতা কেন্দ্ৰিক সংঘাতে ইতিমধ্যে চূড়ান্ত পৰ্যায় পাইছে। আৰু যিহেতু বিহালী সমষ্টি যিটো চি পি আই এম এলক এৰি দিয়া হৈছিল, অসম সম্মিলিত মৰ্চাই চি পি আই এম এলক সেই আসনখন এৰি দিছিল, পাঁচটা সমষ্টি উপ নিৰ্বাচনৰ চি পি আই এম এলক এৰি দিয়া বিহালী সমষ্টিৰ বিবেক দাসক লৈ সংঘাতে ইতিমধ্যে চূড়ান্ত ৰূপ পাইছে। যিহেতু বিহালী সমষ্টিৰ যি কংগ্ৰেছ কমিটি আছিল তেওঁলোকে বিৰোধ কৰিছিল, কোনো কাৰণতে বিহালী সমষ্টি চি পি আই এম এলক এৰি দিয়া কথা কোৱা নাছিল, যে কোনো কাৰণতে এৰি নিদিয়ে, যিহেতু কংগ্ৰেছৰ শক্তিশালী ভেটি আছে বিহালী সমষ্টিত, শক্তিশালী ভেটি আছে দুটা ব্লকত, সোতৰটা মণ্ডলত যিধৰণে কংগ্ৰেছ কৰ্মীসকলে কাম কৰি আহিছিল, তাৰ পাছত যিহেতু আঠবাৰকৈ বিবেক দাসে পৰাজিত হৈছিল, আৰু তাৰ এই গোটেই ঘটনাৰ পাছতে যিধৰণৰ সংঘাত আৰম্ভ হৈছিল, কিন্তু এই সংঘাতৰ পাছত কালিৰ দিনটোত তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু প্ৰদেশ কংগ্ৰেছক নিৰ্ধাৰিত সময় দিছিল যে সময়ৰ ভিতৰত তেওঁলোকে তেওঁলোকৰ সিদ্ধান্ত বা প্ৰস্তাৱৰ সিদ্ধান্ত আচলতে তেওঁলোকে জনাব লাগে। কিন্তু তাৰ যিধৰণে চি পি আই এম এলক বাৰে বাৰে দোষাৰোপ কৰা হৈছিল, যদিও বিবেক দাসে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছিল, অৰ্থাৎ তেওঁ প্ৰতিদ্বন্দ্বিতা নকৰোঁ বুলি কৈছিল, চি পি আই এম এলক তিনিগৰাকী প্ৰাৰ্থীৰ নাম প্ৰস্তাৱ লৈছিল, আৰু তাৰ পাছতে গোটেই ঘটনা ইতিমধ্যে বিবেক দাসক প্ৰাৰ্থিত্ব নিদিয়াৰ বাবে ভূপেন বৰাই পদত্যাগ কৰিছে নেকি তাক লৈ ইতিমধ্যে চৰ্চা অব্যাহত ৰাখিছে। এই সময়তে আন এটা বিষয়, যিহেতু আমি কৈছোঁ যে জয়ন্ত বৰাৰ নাম বাৰে বাৰে চৰ্চালৈ আহিছিল, জয়ন্ত বৰা সদ্যত্যাগী আচলতে বিজেপিৰ নেতা আছিল, 2021 চনত যে তেওঁ নিৰ্দলীয়ভাৱে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু বিবেক দাসতকৈ যথেষ্ট ভোট লাভ কৰিছিল, যথেষ্ট ভোট লাভ কৰা জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়াৰ ক্ষেত্ৰত আছে গৌৰৱ গগৈ সমৰ্থন বুলি ইতিমধ্যে চৰ্চা চলিছিল। তেনে ক্ষেত্ৰত জয়ন্ত বৰাই কংগ্ৰেছৰ যোগদানৰ বাবে সাজু হৈ আছিল আৰু কংগ্ৰেছৰ যোগদান হৈ তেওঁ বিহালী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা আছিল। এই গোটেই বিষয়টোৱে আচলতে যি প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত আছিল বিহালী সমষ্টিক লৈ, আৰু বিহালী সমষ্টিক লৈ যি প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে ইতিমধ্যে চূড়ান্ত পৰ্যায় পাইছে, আৰু চূড়ান্ত পৰ্যায় পোৱাৰ পিছতেই ইতিমধ্যে বিহালী সমষ্টিক লৈ যিধৰণৰ এই সংঘাত, আৰু এই সংঘাতৰ পিছত ভূপা সভাপতি পদৰ পৰা ভূপেন বৰাই পদত্যাগ কৰাৰ পাছতে তীক্ষ্ণ বাক্যৰে কংগ্ৰেছক সমালোচনা লুৰিণজ্যোতি গগৈ সংবাদমেলত কি কৈছে, কেনেধৰণে সমালোচনা কৰিছে প্ৰদেশ কংগ্ৰেছক, কেনেধৰণে সকিয়নি প্ৰদান কৰিছে, বাৰে বাৰে ধৈৰ্য পৰীক্ষা নল'বলৈ সকিয়নি প্ৰদান কৰিছে লুৰিণজ্যোতি গগৈ, আমি শুনাব বিচাৰিছোঁ।
তেওঁলোকেও জনা দরকার যে আমারও স্বাভিমান আছে, ধৈর্য পরীক্ষা নলব। এ কথাও কইছো যে আমি মানুষের স্বার্থত, জনগণের স্বার্থত, ঐক্যবদ্ধতার স্বার্থত আজিও সে কারণে এতিয়াও আমি প্রার্থীর কথা আমি ঘোষণা করা নাই। টাকা পয়সা, অহংকার, লবি এইবোৰত যাতে অসমৰ জনগণক পণবন্দী নকৰে তার কারণে সকলকে আহ্বান জানাই। এতিয়াও সময় আছে, যদি ঐক্যবদ্ধতার 26ত বিজেপিক পরাভূত করব খুঁজে, ইগো মানে অহংকার, আবেগ, এইবোৰত যাতে প্রশ্রয় নিদিয়ে। আমার মূল লক্ষ্য 26ত বিজেপিক পরাভূত করব লাগে, আর তার কারণে ঐক্যবদ্ধতায় যুঁজিব লাগে। ঐক্যবদ্ধতার কোনো বিকল্প নাই, এই কথা বিভিন্ন সময়ত প্রমাণ হয়ে আইছে। রজাঘরের পৰা করা জালত যাতে কোনেও ভরি নিদিয়ে, সেই জালত ভরি দি আজিও পুনের দৃঢ়তার দোহারিছো যে দেশত বিজেপিক উৎখাত করবলে হলে, দেশত ধর্মনিরপেক্ষ গণতান্ত্রিক ব্যবস্থাটো পুনের প্রতিষ্ঠা করবলে হলে, দেশত আইনের শাসন প্রতিষ্ঠা করবলে হলে, দেশত গণতান্ত্রিক ব্যবস্থাটো শক্তিশালী করবলে হলে ঐক্যবদ্ধভাবে বিজেপিক যুঁজ দিয়ার কোনো বিকল্প নাই। এই কথা সকলে উপলব্ধি করব লাগবে, জনা দরকার যে 1% 2% 4% 5% ভোটে ম্যাটার করে। হারিয়ানাত 1.79% আপে ভোট লৈ যোৱাৰ কারণে আজি হারিয়ানার এই অবস্থা হল। আমি আরম্ভণিৰে পৰা এটা কথা স্পষ্ট, এয়া উপনির্বাচন, আমার মূল লক্ষ্যটো 2026 চনত আমি বিজেপিক পরাভূত করব লাগিব, আর তার কারণে আটাইতকৈ শক্তিশালী রণকৌশল বা শক্তিশালী ব্যবস্থাটোৱে হল আমি বিরোধী রাজনৈতিক সকল শক্তি ঐক্যবদ্ধ হয়ে থাকা। তেওঁলোকেও জনা দরকার যে আমারও স্বাভিমান আছে, ধৈর্য পরীক্ষা নলব। এই কথাও কইছো যে আমি মানুষের স্বার্থত, জনগণের স্বার্থত, ঐক্যবদ্ধতার স্বার্থত আজিও সে কারণে এতিয়াও আমি প্রার্থীর কথা আমি ঘোষণা করা নাই। টাকা পয়সা, অহংকার, লবি এইবোৰত যাতে অসমৰ জনগণক পণবন্দী নকৰে তার কারণে সকলকে আহ্বান জানাই। এতিয়াও সময় আছে, যদি ঐক্যবদ্ধতার 26ত বিজেপিক পরাভূত করব খুঁজে, ইগো মানে অহংকার, আবেগ এইবোৰত যাতে প্রশ্রয় নিদিয়ে। আমার মূল লক্ষ্য 26ত বিজেপিক পরাভূত করব লাগে, আর তার কারণে ঐক্যবদ্ধতায় যুঁজিব লাগে। ঐক্যবদ্ধতার কোনো বিকল্প নাই, এই কথা বিভিন্ন সময়ত প্রমাণ হয়ে আইছে। রজাঘরের পৰা করা জালত যাতে কোনেও ভরি নিদিয়ে, সেই জালত ভরি দি আজিও পুনের দৃঢ়তার দোহারিছো যে দেশত বিজেপিক উৎখাত করবলে হলে, দেশত ধর্মনিরপেক্ষ গণতান্ত্রিক ব্যবস্থাটো পুনের প্রতিষ্ঠা করবলে হলে, দেশত আইনের শাসন প্রতিষ্ঠা করবলে হলে, দেশত গণতান্ত্রিক ব্যবস্থাটো শক্তিশালী করবলে হলে ঐক্যবদ্ধভাবে বিজেপিক যুঁজ দিয়ার কোনো বিকল্প নাই। এই কথা সকলে উপলব্ধি করব লাগবে, জনা দরকার যে 1% 2% 4% 5% ভোটে ম্যাটার করে। হারিয়ানাত 1.79% আপে ভোট লৈ যোৱাৰ কারণে আজি হারিয়ানার এই অবস্থা হল। আমি আরম্ভণিৰে পৰা এটা কথা স্পষ্ট, এয়া উপনির্বাচন, আমার মূল লক্ষ্যটো 2026 চনত আমি বিজেপিক পরাভূত করব লাগিব, আর তার কারণে আটাইতকৈ শক্তিশালী রণকৌশল বা শক্তিশালী ব্যবস্থাটোৱে হল আমি বিরোধী রাজনৈতিক সকল শক্তি ঐক্যবদ্ধ হয়ে থাকা। যে কোনো খবরের যোগাযোগ করক 7 0 99 1 7